শিলচৰত প্ৰাক্তন মন্ত্ৰী ৰকিবুল হুছেইনৰ দ্ৰুত আৰোগ্য কামনা নেতাগৰাকীৰ আৰোগ্য কামনাৰে সৰ্বধৰ্ম প্ৰাৰ্থনা সভাৰ আয়োজন কৰা হয় শিলচৰ প্ৰেছ ক্লাবত অনুষ্ঠিত হয় সৰ্বধৰ্ম প্ৰাৰ্থনা সভা আমাৰ গঠিক জনাব শিলচৰৰ সংবাদদাতা মকছুদুল চৌধুৰী হয় নীলোৎপল মই ইতিমধ্যে আছো শিলচৰ প্ৰেছ ক্লাবৰ সন্মুখত আৰু প্ৰেছ ক্লাবৰ ভিতৰৰ ভাগত আচলতে প্ৰাক্তন মন্ত্ৰী বৰ্তমান চামগুৰি সমষ্টিৰ বিধায়ক ৰকিবুল হুছেইন কৰোণা আক্ৰান্ত আৰু ৰকিবুল হুছেইনৰ দ্ৰুত আৰোগ্য কামনাৰে ইয়াত সৰ্বধৰ্ম প্ৰাৰ্থনা সভা চলি আছে শিলচৰ প্ৰেছ ক্লাবৰ ভিতৰত আৰু ভিতৰৰ ভাগতে এই প্ৰাৰ্থনা সভা চলি আছে মই বিদ্যুৎ অভিষেকক অনুৰোধ কৰিম ভিতৰৰ ভাগত যোৱাৰ কাৰণে ইয়াত দেখিবলৈ পোৱা গৈছে এনেদৰে আচলতে যি প্ৰাৰ্থনা সভা চলি আছে সৰ্বধৰ্ম প্ৰাৰ্থনা সভা ইয়াত চলি আছে ইয়াৰ যি পৰিৱেশ ইয়াৰ পৰিৱেশ মই দেখুৱাৰ কাৰণে অনুৰোধ কৰি আছোঁ ইয়া হৈছে শিলচৰৰ পৰিৱেশ আচলতে প্ৰাক্তন মন্ত্ৰী বৰ্তমান চামগুৰি সমষ্টিৰ বিধায়ক ৰকিবুল হুছেইনৰ দ্ৰুত আৰোগ্য কামনাৰে ইয়াত এনেদৰে আচলতে সৰ্বধৰ্ম প্ৰাৰ্থনা সভা চলি আছে মই সামগ্ৰী পৰিৱেশ দেখুৱাই আছোঁ ইয়া হৈছে শিলচৰৰ পৰিৱেশ শিলচৰত এনেদৰে প্ৰাৰ্থনা সভা চলি আছে প্ৰাক্তন মন্ত্ৰীসহ প্ৰধানমন্ত্ৰী ৰকিবুল হুছেইন বিশ্বৰ সকলো যি কৰোণা আক্ৰান্তৰ আচলতে দ্ৰুত আৰোগ্য কামনাৰে প্ৰাৰ্থনা সভা চলি আছে ইয়াত ইয়া হৈছে শিলচৰ প্ৰেছ ক্লাবৰ দৃশ্য মই অকণমান মন্তব্য লোৱাৰ কাৰণে চেষ্টা কৰিম আচলতে উদ্যোক্তাসকলক দেখিবলৈ পোৱা গৈছে ইয়াত আছে আচলতে যি প্ৰাৰ্থনা সভা সৰ্বধৰ্ম প্ৰাৰ্থনা সভা কি কাৰণে আপোনালোকে কৰি আছে কওক প্ৰথমতে আমাৰ জনপ্ৰিয় ৰাজনৈতিক ব্যক্তিত্ব আমাৰ অসমৰ প্ৰাক্তন মন্ত্ৰী ৰকিবুল হুছেইন আমাৰ আৰু ৰকিবুল হুছেইনৰ লগত অসম তথা ভাৰতৰ বহু মানুহ আজি এই কৰোণাত আক্ৰান্ত আজি আমি ৰকিবুল হুছেইন এছ'চিয়েশ্যন ফ্ৰেণ্ডছ এছ'চিয়েশ্যনৰ পৰা এই সৰ্বধৰ্ম সভাখিনি শিলচৰ প্ৰেছ ক্লাবত আমি আয়োজন কৰিছোঁ আমাৰ উদ্দেশ্য আমাৰ শ্ৰদ্ধেয় নেতা বিশিষ্ট ৰাজনৈতিক ব্যক্তিত্ব প্ৰাক্তন মন্ত্ৰী ৰকিবুল হুছেইন আৰু অসম তথা গোটেই দেশৰ যি কৰোণা আক্ৰান্ত মানুহ আছে সকলৰ অতি শীঘ্ৰই আমি বিচাৰিম তেখেতে শান্তিভাৱে আৰু আমাৰ এই মহামাৰীৰ পৰা তেখেতে আৰোগ্য লাভ কৰিব পাৰে এইটো আমি এই প্ৰাৰ্থনাৰ জৰিয়তে আমি বিচাৰিম যে আমাৰ এতিয়া ভেকচিন ওলোৱা নাই তাই সকল ভগৱান আল্লাহ আমাৰ জেচাছ সকলোৰ ওচৰত আমি প্ৰাৰ্থনা কৰিছোঁ সৰ্বধৰ্ম মিলি যে আমাৰ সকল কৰোণা আক্ৰান্ত মানুহ অতি সোনকালে তেখেতে সুস্থতা পাব এই উদ্দেশ্য লৈ কিনি আজি এই ধৰ্মখিনি আমি পাৰোঁ ইয়ে কৰিছোঁ হয় এনেদৰে দেখিবলৈ পোৱা গৈছে আচলতে যিসকলে উদ্যোক্তাসকলে এনেদৰে বিশ্বৰ সকলো কৰোণা আক্ৰান্তসহ প্ৰাক্তন মন্ত্ৰী ৰকিবুল হুছেইনৰ দ্ৰুত আৰোগ্য কামনাৰে এনেদৰে প্ৰাৰ্থনা সভা কৰি আছে ইয়াত খ্ৰীষ্টান হিন্দু ধৰ্মৰ পণ্ডিতসহ শিখ মুছলমান বৌদ্ধ বিভিন্ন ধৰ্মাৱলম্বীৰ লোকসকলে কিন্তু ইয়াত নিজ নিজ ধৰ্মৰ যি আচলতে প্ৰাৰ্থনাসমূহ পাঠ কৰি আছে আৰু আচলতে ৰকিবুল হুছেইনসহ যি বিভিন্ন বিশ্বৰ যি যিসকল কৰোণা আক্ৰান্তসকলৰ আচলতে দ্ৰুত আৰোগ্য কামনাৰে এনেদৰে তেওঁলোকে কিন্তু সৰ্বধৰ্ম প্ৰাৰ্থনা সভা কৰি আছে ইয়াত চলি আছে দিনৰ বাৰ বজাৰ পৰা আৰম্ভ হৈছে বক্তৃতাসকলে আমাক জানিবলৈ দিছে প্ৰায় 2 ঘণ্টালৈকে এনেদৰে চলিব প্ৰাৰ্থনা সভা চলি আছে নীলোৎপল আমি সামগ্ৰিক দৃশ্য দেখাই আছোঁ ইয়াৰ শিলচৰৰ প্ৰেছ ক্লাবৰ পৰিৱেশ তস্য যোনিম পরিপশ্যন্তি ধীরাস্তস্মিন্ন তস্থৌর্ভুবনানি বিশ্বা যো দেবীভ্য আতপতি যো দেবানাম পুরোহিত পূর্ব যো দেবীভ্য আজ তোমার দয়া তুমি প্রকট করো প্রভু সমস্ত জগৎকে তুমি করুণা বিস্তার করো আমাদের ভারতবর্ষের নেতাগণের জন্য প্রার্থনা করি তারা যে সমস্ত চিন্তা প্রভুগ এই করোনা রোধে নিয়েছে প্রভুগ সেই নেতাদের তুমি পরিচালনা করো প্রভুগ যাতে আমরা এই সংক্রমণ থেকে প্রভুগ দূরে সরে যায় তুমি সংক্রমণ দূর করো প্রভু যীশু খ্রিস্টের নামে তুমি দূর করো পিতাগ এই সংক্রমণ হাত থেকে আমাদের দেশকে সমস্ত বিশ্বকে তুমি রক্ষা করো পিতা প্রভুগ তুমি করুণাময় তুমি পিতা তুমি আমাদেরকে ভালোবাসো আমেরিকার হাতের ইচ্ছা পূরণ হয় তুতকে ইচ্ছা তব চন্ডন মারা হে মার আপনা জান করো ব্রত পারা
हमरे दुख सबै तुम गावो आभादे मैं बिचावो सुख बसै मोर परवारा सेवक से सेवा करतारा मोर अच्छा निज कर दे करिए सब बैरन को आसन करिए हमारी आशा तोर पूजन की रहे प्यासा तुम्हें छाड़ कोई अवर न त्याओ जो वर चाह सो तुम ते पाओ सेवक सिख हमारे तारिए चुन चुन सतर हमारे मारिए आप हाथ হয় নীলোৎপল দেখে বলে পোৱা গৈছে এনেদৰে এনেদৰে কিন্তু আচলতে শিলচৰ যি প্ৰেছ ক্লাব প্ৰেছ ক্লাবত এনেদৰে সৰ্বধৰ্ম প্ৰাৰ্থনা সভা চলি আছে আৰু দিনৰ 12 বজাৰ পৰা এনেদৰে যি প্ৰাৰ্থনা সভা সৰ্বধৰ্মে বিভিন্ন ধৰ্মাৱলম্বী লোক আচলতে দেখে বুলি পোৱা গৈছে খ্ৰীষ্টান শিখ বৌদ্ধ জৈন মুছলমান আৰু হিন্দু ধৰ্মকে ধৰি বিভিন্ন সৰ্বধৰ্ম আচলতে ধৰ্মৰ যিসকল পণ্ডিতসকল পণ্ডিতসকল সকলে নিজ নিজ ধৰ্মৰ আচলতে মন্ত্ৰ পাঠ কৰি এনেদৰে কিন্তু দেখিবলৈ পোৱা গৈছে আচলতে প্ৰাক্তন মন্ত্ৰী ৰকিবুল হুছেইন সহ বৰ সমগ্ৰ বিশ্বত কৰোণা আক্ৰান্তসকলৰ আচলতে দ্ৰুত আৰোগ্য কামনাৰে এনেদৰে সৰ্বধৰ্মৰ প্ৰাৰ্থনা সভা কৰি আছে হয় নীলোৎপল হয় ধন্যবাদ জ্ঞাপন কৰিছোঁ আপোনাক মকছুদুল চৌধুৰীৰ সবিশেষ তথ্যখিনি আমাক জনোৱাৰ বাবে আমি লিখলোঁ শিলচৰৰ পৰা পোনপটীয়া সম্প্ৰচাৰ ৰকিবুল হুছেইনৰ আহ্বায়ক কামনা কৰি শিলচৰৰ সৰ্বধৰ্ম প্ৰাৰ্থনাৰ আয়োজন কৰা হৈছে।